চ' এই আপোনাৰ অনলাইন আপ্লাই যদি কৰি নাহি নিহাতি যায়কি অনলাইন আপ্লাই কৰি দিয়ন্তু এই ভিডিঅ'টিৰে মোৰ ডিটেলছৰে সবু কিটৰ যাব বি এছ চি নৰ্চিং আপোনৰ এগজাম পাটৰ্ণ আডমিট কাৰ্ড কেৱট বুক কেতি কৰিচন প্ৰ'চেছ কণ ৰ কাউনচেলিং কেনে ষ্টাৰ্ট হ'ব তাছা এহাৰ চিলাবচ ক'ৰ ৰ সবুকি ডিটেলি মই এই ভিডিঅ'টি ডিছকচন কৰি চাৰি আপোনৰ ফেজ ৱানৰ এণ্ট্ৰাছ এক্সাম টি সতাইছৰু একত্ৰিছ মাৰ্চ ভিতৰত হ'ব যাওঁ যদি আপোনাৰ এই ভিডিঅ'টো দেখি নাথাকে নিহাতি যাইকি ভিডিঅ'টি দেখন্ত ভিডিঅ'ৰ লিংকটো আমি ডিছক্ৰিপ্ছন বক্সি আপুনি তাৰপৰা ক্লিক কৰি দেখি পাৰিব আজিৰ ভিডিঅ'টিৰে আমি এহাৰ অনলাইন আপ্লাই প্ৰচিজৰ দেখিব কেমিতি আপোনাৰ কিটি বি এছ চি নৰ্ং আডমিছন এণ্ট্ৰান্স এক্সাম ফৰ্ম ফিলপ কৰিব আৰলাই আপ্লাই পৰ্যন্ত আৰু তাৰ প্ৰিণ্ট কাঢ়িব পৰ্যন্ত আপোনাক কণ কণ ষ্টেপ ফল' কৰিব পাৰিব সেই বিষয়ে আজিৰ ভিডিঅ'টি আমি ডিছকচন কৰিব যোন সব পিলা মানে এই বৰ্ষ

ଏଇଠି ଏକ ଆପ୍ଲାଏ ନାଁର ଅପସନ୍ ଅଛି ଏହି ଆପ୍ଲାଏ ନାଁର ଅପସନ୍ ଉପରେ ଆପଣଙ୍କୁ କ୍ଲିକ୍ କରିବାକୁ ପଡ଼ିବ ଆଉ ମନେ ରଖିବେ ଏଥିରେ ଆପଣଙ୍କୁ କୌଣସି ଆପ୍ଲିକେସନ୍ ଫି ବା ଏକ୍ଜାମିନେସନ୍ ଫି ଦେବା ପାଇଁ ପଡ଼ିବ ନାହିଁ ଆପଣମାନେ ସମ୍ପୂର୍ଣ୍ଣ ମାଗଣାରେ ଏଥିରେ ଅନଲାଇନ୍ ଆପ୍ଲାଏ କରିପାରିବେ କିଛି ବି ଏଥିରେ ଆପଣଙ୍କୁ ଆପ୍ଲିକେସନ୍ ଫି ପଡ଼ିବ

କ'ଣ କରିବାକୁ ପଡ଼ିବ ଯେହେତୁ ଆପଣ ତ ନୂଆ ପିଲା ଏଥିରେ ରେଜିଷ୍ଟ୍ରେସନ କରିନାହାନ୍ତି ତ ଆପଣଙ୍କୁ ନ୍ୟୁ ରେଜିଷ୍ଟ୍ରେସନ୍ ଅପସନ୍ ଉପରେ କ୍ଲିକ୍ କରିବାର ଅଛି ନ୍ୟୁ ରେଜିଷ୍ଟ୍ରେସନ ଅପସନ୍ ଉପରେ ଆମେ କ୍ଲିକ୍ କରିଦେବା କ୍ଲିକ୍ କଲାପରେ ଆପଣଙ୍କୁ ଟିକିଏ ସମୟ ୱେଟ୍ କରିବାର ଅଛି କିଛି ସମୟ ୱେଟ୍ କଲାପରେ ଆପଣଙ୍କ ପାଖରେ ରେଜିଷ୍ଟ୍ରେସନ ଫର୍ମଟି ଆସିଯିବ ଦେଖନ୍ତୁ ଏଇଭଳି ରେଜିଷ୍ଟ୍ରେସନ ଫର୍ମଟି ଆସିଯିବ ଏଥିରେ ଆପଣଙ୍କୁ କ'ଣ କରିବାର ଅଛି ନା ନିଜର ପ୍ରଥମେ ଦେଖନ୍ତୁ ଆପଣଙ୍କର ଏଥିରେ ନିଜର ସମସ୍ତ ଡିଟେଲସ ক্লাস টেন্থর সার্টিফিকেট রে যা বি সেইভাবে আপনার দেবার অ্যালিড মোবাইল নম্বর আপ ইমে আইডি পাখে রখিযোগ দরকার যেমি কি আপনার পাখে ওটিপি আসলে আপনার রিসিভ করবে সো সেপি আপনার প্রথমে দেবার ফার্ট নেম তাপরে মিডিল নেম লাস্ট নেম নেক্সট কখন দেওয়া পড়বে জেন্ডর কু সিলেক্ট করবে ডেট অফ বার্থ সিলেক্ট করবে মোবাইল নম্বর ইমেল আইডি তাপরে আপনার এক ক্রিয়েট করিার আছে নিজক ছুইট বল থকা পাছৱৰ্ড ক্ৰিয়েট কৰিবাৰি তাৰপৰা চব্মিট কৰি দিব চব্মিট কলপেৰে আপোনৰ ৰেজিষ্ট্ৰেচন টি কমপ্লিট হৈ থাকিব সেই লেখা হ'ব ইউ হাভ ছকচেছুলি ৰেজিষ্টৰ্ড ইন কি টুৱেণ্টি টুৱেণ্টি ফ'ৰ এইবিলাক ৰেজিষ্টৰ্ড হল আপোনাৰ ক'ৰ কিবাৰ অঁ এই আপোনালোকৰ আপ্লিকেশ্যন নম্বৰটি দেখাইব আপ্লিকেশ্যন নম্বৰ দেখাই এইভাৱে আপোনালোক লগ ইন কৰি দবাৰ অঁ আপ্লিকেশ্যন নম্বৰ আৰু আপোনাৰ যি পাছৱৰ্ড আপোনাৰ দেখিলে ৰেজিষ্ট্ৰেচন বেলেগ সেইভাৱে আপোনাৰ লগ ইন কলপৰা আপোনাৰ পাখে এই ইণ্টৰফেছ অপন হৈ যাব যদি আপোনাৰ আপ্লিকেশ্যন নম্বৰ আৰু ফুল নেম চ' কৰিব আপোনাক তিনিটা ষ্টেপ ফল' কৰিবাৰ অঁ প্ৰথম ষ্টেপ্ৰে পৰচনাল ডিটেলছক এণ্ট্ৰি কৰিবকেণ্ড ষ্টেপ্ৰ নিৰ কোৰ্চ আউ এজুকেচনা ডিটেইলছক এণ্ট্ৰি কৰিব ষ্টেপ থ্ৰীৰে নিজৰ ডাঙৰ ডকুমেন্টগুড়ি অপলোড করেদারে এইভাবে করি আপনার মানে নিজের স্টেপ কমপ্লিট করবে সো প্রথমে আপনার কন করার আছে না এটি নিজের মোবাইল নম্বর এন্ট্রি করি মোবাইল নম্বর এন্ট্রি কলাপরে এটি গোটে ওটিপি আসব সেই ওটিপি যেত আপনার মোবাইল কোথায় আপনার তাকে ভেফাই করি নিজ মোবাইল নম্বর কে ভেফাই করবে মোবাইল নম্বর কু ভেফাই কলাপরে আপনার পাখে এইভাবে মোবাইল করি তাপরে আপনার ক্লিক হিওর টু ফিল পরসনাল ডিটেলস তাপরে ক্লিক তাপরে ক্লিক কলাপরে আপনার পর্সনাল ডিটেলসে প্রথমে ফাদরস নেমক নিজের টেন সার্টিফিকেট অনুযায়ী এর ফিল করি সমস্ত ডিটেলস নিজের টেন্থ বোর্ড সার্টিফিকেট্রে যা কিছু আপনার এখানে প্রোনাউনসেসন যা কিছু থাকবে সেইভাবে আপনার ফিল অপ করবার এছি ফাদর মোবাইল দেবে ইমে আইডি দেবে তা মাং মোবাইল নম্বর মদর ইমে আইডি রিজরভেশন ক্যাটাগরি কখন আপনার সিলেক্ট করার পড়বে ন্যাশনাটি ইন্ডিয়ান সিলেক্ট করিবে তাপরে আপনার আধার কার্ড নম্বর দেবে হাটসঅপ দেবে নস্ট আপনার পোস্টা আড্রেস কু এটি কমপ্লিট করিবে যেমন কি হাউস বা ডোর নম্বর ଆଡ଼୍ରେସ୍ ରୋଡ଼୍ ବା ଷ୍ଟ୍ରିଟ୍ ନମ୍ବର ସିଟି ଡିଷ୍ଟ୍ରିକ୍ ପିନ୍କୋଡ଼୍ ଆଉ ଆପଣଙ୍କର ଷ୍ଟେଟ୍ ତା'ସହିତ ତଳେ ଦିଆଯାଇଥିବା କ୍ୟାପଚାକୁ ଏଣ୍ଟ୍ରି କରିକି ଏଇଠି ସବମିଟ୍ ଅପସନ୍ ଉପରେ କ୍ଲିକ୍ କରିଦେବେ ସବମିଟ୍ ଅପସନ୍ ଉପରେ କ୍ଲିକ୍ କଲାପରେ ଆପଣଙ୍କ ପାଖରେ ଏଇଠି ଗୋଟେ କନଫର୍ମର ଅପସନ୍ ଆସିବ କନଫର୍ମ କିମ୍ବା ଏଡ଼ିଟ୍ ଯଦି ଆପଣଙ୍କର କିଛି ଭୁଲ୍ ଥାଏ ଆପଣ ଏଡ଼ିଟ୍ କରିପାରିବେ ଯଦି ଆପଣଙ୍କ ଠିକ୍ ଅଛି କନଫର୍ମ ଅପସନ୍ ଉପରେ କ୍ଲିକ୍ କରିବେ ক্লিক কলপেৰে আপোনাৰ ছেকেণ্ড ষ্টেপ টি কমপ্লিট হৈ যাব যে ফাৰ্ষ্ট ষ্টেপে আপোনাৰ ক' কলে পৰ্চনা ডিটেইলছ এণ্ট্ৰি কলে আপোনাৰ কমপ্লিটৰেড শ' কৰিব এই আপোনাক ক্লিক হিয়ৰ টু ফিল এজুকেচন ডিটেইলছ তাৰ উপৰি ক্লিক কৰিবাৰ অঁ ইয়াতে আপোনালোক নিজৰ এজুকেশ ডিটেইলছক এই ফিলপ কৰিবাৰ অঁ যেম্কি আপোনৰ এণ্ট্ৰান্স এগামে আপোনাৰ কেও কোৰ্ছ আডমিছন কৰিবলৈ চাক আপোন এই সবমিট অপচন প্ৰথমে টিক কৰাৰ অঁ টিক কলপেৰে লাষ্টিট অপচন উপ ক্লিক কৰি কোৰ্চ কোন চুজ কৰি পাৰিব

বিএ বিবিএ এলএি বিএসবি এলএল বিহলে আপনার এতে ক্লিক সো একা সা আপনার সেটা বি পকাই পেয়ে নাইলে বিটেক ফোর্ ইয় আসি নর্িং তাকে আপনার চুজ একা সাথে বিটেক ফোর বিএসি একা ফর্মে আপনার পকাই পেবে সো সেইভাবে আপনার চুজ করে বায়োটেকনোলোজি আপনার চুজ সো আপনার যেটা লাগুছে আপনার যদি কেবল বিএসি চুজ চাইলে সহ বায়োটেকনোলোজি বিটেক আউ ଏମ୍ଟେକ୍ କୋର୍ସ ବି ଆପଣ ଚୁଜ୍ କରିପାରିବେ ଚୁଜ୍ କଲାପରେ ଆପଣଙ୍କୁ ଏଠିରେ ସବମିଟ୍ କରିବା ସବମିଟ୍ କଲାପରେ ଆପଣଙ୍କ ପାଖରେ ଏଡ଼ିଟ୍ ବା କନଫର୍ମ ଅପସନ୍ ଆସିବ ଯଦି ଆପଣ ତା'ପରେ କନଫର୍ମ ଉପରେ କ୍ଲିକ୍ କରିଦେବେ ନେକ୍ସଟ୍ ତା'ପରେ ଆପଣଙ୍କ ପାଖରେ ଅପସନ୍ ଆସିବ କି ଆପଣ ଏହି କୋର୍ସକୁ ଚେଞ୍ଜ କରିବା ପାଇଁ ଚାହୁଁଛନ୍ତି କି ଯଦି ଚେଞ୍ଜ କରିବାକୁ ଚାହୁଁଛନ୍ତି କ୍ଲିକ୍ ଇୟର୍ ଉପରେ କ୍ଲିକ୍ କରିକି ଆପଣଙ୍କ କୋର୍ସକୁ ଚେଞ୍ଜ କରିପାରିବେ ନହେଲେ ଆପଣ ପୁଣି ଆଗକୁ ଯିବେ ସେଥିପାଇଁ ଆପଣଙ୍କୁ ଏଥିରେ ଡେଟ୍ ଅଫ୍ ବାର୍ଥକୁ ଏଣ୍ଟର କରିବାକୁ ପଡ଼ିବ ডেট অফ বাৰ্থক এণ্টৰ কলপেৰে আপোনাৰ এই নিজৰ এগাম চেণ্টৰৰ প্ৰিফৰেন্স দিবি কেৰে আপোনাৰ এগাম চেণ্টৰ চুজ কৰ ভূৱনেশ্বৰ অনুগুল এমি বহুত সাৰা অপচন আচিব আপোনাৰ যোন এগামিনেচন চেণ্টৰ চুজ কৰিব তাৰপৰা ক্লিক কৰি আপোনাৰ এগামিনেচন চেণ্টৰ দিপাৰিব এগামিনেচন চেণ্টাৰ কেৰে অতি সেই ৰিলেটেড মই অলৰেডি প্ৰিভিয় ভিডেৰে কৰিছাৰিছে তাৰ লিংকটা ডিছক্ৰিপচন বক্সেৰে অঁ আপোনাৰ ক্লিক কৰি দেখি পাৰিব তাপে কোৱাফিকেশ্যন ডিটেলছ আপোনাৰ মানে কোৱাফিকেশ্যন কণ আপোনাৰ ক্ৱলফিকেশ্যন অতি তাহু আপোনাক এতিয়া ভৰব পাৰিব ଏହାପରେ ଆପଣଙ୍କୁ ଆକାଡ଼େମିକ୍ ଡିଟେଲ୍ସ ଦେବେ ଆପଣ ଟେନ୍ଥ ବୋର୍ଡ଼ କେଉଁ ଇୟରରେ ପାସ୍ କରିଥିଲେ ଆଉ ଆପଣଙ୍କ ରୋଲ୍ ନମ୍ବର କ'ଣ ଥିଲା ବୋର୍ଡ଼ର ନାଁ କ'ଣ ଥିଲା ଆଉ ପାଷ୍ଟ ଇୟର କେଉଁ ଇୟରରେ ପାସ୍ କରିଛନ୍ତି ସବୁଗୁଡ଼ା ଆପଣ ଏଠି ଦେଇଦେବେ ତାପରେ ଆପଣ ଏଠି ଲାଷ୍ଟରେ କ୍ୟାପଚାକୁ ଏଣ୍ଟର କରି ସବମିଟ୍ ଅପସନ୍ ଉପରେ କ୍ଲିକ କରିଦେବେ সব্মিট অপচন উপ আপোনাৰ পাখে দুইটি অপচন আচিব এডিট কিবা কনফৰ্ম যদি আপোনাৰ এড কৰিব বা কিছু চেঞ্জেছ কৰিব এড অপন উপ ক্লিক কৰি চেঞ্জেছ কৰি পাৰিব যদি আপোনাৰ সব ডিটেইলছ ঠিক অঁ কনফৰ্ম অপচন উপে ক্লিক কৰি আপোনাৰ কনফৰ্ম কৰি পাৰিব ইপৰা আপোনাৰ লাষ্ট ষ্টেপ আচিব আপোনাক ডকুমেণ্টু অপলোড কৰিবক পাৰিব সেইটা পেণ্ড অঁ চ' আপোনাৰ ক্লিক হিঅ'ৰ টু অপলোড ডকুমেণ্টছ তাৰ উপৰি ক্লিক কৰি আপোনাৰ এইব নিজৰ ডকুমেণ্টছ অপলোড কৰি পাৰিব ক্লিক ইয়াৰ উপৰি ক্লিক কলপেৰে আপোনাৰ পাখে এইভাৱে অপশন আচিবি আপোনাৰ তিনি ডকুমেণ্ট এতিয়া অপলোড কৰিবক পাৰিব গোটেই হ'ল স্কা কপি অফ ইপ'ৰ্ট চাইজ ফটোগ্ৰাফ কলৰ ফটোগ্ৰাফ স্কা কপি অফ ইয়ৰ চিগনেচৰ স্কান কপি অফ ই ক্লাছ এছ মাৰ্কচিট অ ব'ৰ্ড চাৰ্টিফিকেট মনে ৰখিবৰ ফৰ্মটগড়িক জে পি জি ফৰ্ম হেব দৰকাৰ জেপি জি ফৰ্মট জেপি জি ফৰ্ম কৰিব আপোনাৰ মোবাইল অপচন অঁ জেপি জি ফট কনভৰ্টৰ ফটুকু আপোনাৰ জেপি জি ফৰ্মে কনভৰ্ট কৰি পাৰিব সেইগুড়িক মনে ৰখিব পছপৰ্ট চাইজৰ ফটোগ্ৰাফ যেমি পাঁচশ কে বি ৰ অধিক হৈ নহিব আৰু চিগনেচৰ বি পাঁচশ কে বি ৰ অধিক হৈ নথিব আৰু বৰ্থ চাৰ্টিফিকেটৰ সাইজ কেৱান এম বি ৰো অধিক হৈ নথিবা মনে ৰখিব আপোনালোকে এটি কোন করিবার আছে এটি তিনটি অপশন আসবো ফার্স্ট আপনার ফটো আপলোড করা পড়বে ফটো এটি আপন ক্লিক করিবে তারপর এটি ব্রাউজ অপশন আছে ব্রাউজ অপশন উপর ক্লিক করি ফটো কো আপনার মিডিয়া ফাইল সিলেক্ট করি এটি আপলোড অপশন উপর ক্লিক কর করেদেলে আপনার ফটোটি আপলোড অপলোড হয়ে যাব এমনি সিগনেচর অপলোড করবে তাপরে আপনার মার্কশিট অপলোড করবে ফটো কো আপলোড হলা পরে এই হইভাবে আপন আপলোড অপশন উপর ক্লিক করি ফটো আপলোড হলা পরে ফটো হ্যাজ বিন অপলোডেড ঠিক সেই সিগনেচার আপলোড হলা পরে সিগনেচার হ্যাজ বিন অপলোডেড শো করি

এইভাৱে আপোনাৰ অপচন আচিব আপোনালোকৰ সব ডিটেইল যা যা আপোনাৰ এই ভৰিলে সবগুড়া এই শ' কৰিব এই ক্লিক হিঅৰ টু প্ৰিণ্ট অপশন উপে ক্লিক কৰি দিব আপোনাৰ পাখে এই নিজৰ আপ্লিকেশ্যন ফৰ্ম টি প্ৰিণ্ট হৈছিব আপোনাৰ এইভাৱ এক মেচেজ আচিব্য়েণ্টি টুৱেণ্টি ফ'ৰ আপ্লিকেণ্ট ইউ হাভ চকচেছফুলি কমপ্লিটেড অল দ ষ্টেপ্ছ ফৰ কিটি টুৱেণ্টি টুৱেণ্টি ফ'ৰ আণ্ড ই আপ্লিকেশ্যন নম্বৰ ইজ এই নিজৰ আপ্লিকেশ্যন নম্বৰ টি শ' কৰিব এইভ আপেৰে এক মেচেজ পলাই আচিব ইপৰা আপোনালোক

যে কোনো মোবাইল ফোন হ'ল লাপটপ হ'ল যে কোনো ক্ৰম ব্ৰাউজৰ কোনো অপন কৰি আপ্লাই কৰি পাৰিব লিংকগুড়িক ডেছক্ৰিপশন বক্সৰে দিয়া ক্লিক কৰি আপোনাৰ আপ্লাই কৰি পাৰিব আৰু আমাৰ টেলিগ্ৰাম চানেলৰ লিংক মতে ডেছক্ৰিপশন বক্সৰে দিয়া ক্লিক কৰি ই প্ৰিভিয়ৰ কোৱচিন তা সৈতে আপোনাৰ প্ৰিভিয়ৰ কোৱশ্চিন্ন সৈতে ইয়াৰ আমাৰ সমস্ত প্ৰকাৰ চিলাবচ বহুত গুড়ি ইম্পৰ্টেণ্ট ষ্টডি মেটেৰিয়েল গুড়িক আপোনাৰ আমাৰ টেলিগ্ৰাম চানেলি পাৰিব কিটি বি এছ চি নৰ্চিং एडमिशन एंट्रेंस एग्जाम देवाई चाहूँ आिपेरेसन को सब्सक्राइब करते ऑल नोटिफिकेशन बेल आइकन को क्लिक करके रखुदाँगना बहुत शीघ्र स्टार्टेड हेबे स्टार्ट स्टार्टे जाऊँच जो थे कि प्रीवियस प्रिस् क्वेश्चन आ इंपोर्टेंट किछि टॉपिक को डिस्कशन करूँ जो कि आपनकर मोस्ट ऑफ क्वेश्चन गुड़क कभर हो